Namaskar, Sagotom, Eahusa Super Prime, Studio My Pranjal, Aromunite Silo Hawk Headlines. Lokosabha Nirbachanor Purbe Dekhot Bolobot Sankhotoni Nagorikotto Ain, Protibador Mazote, Tinikhon Dekhor, O Musulman Horonarthik Dibo Bharotiyo Nagorikotto, Online Abedonor Portal Mukoli, Kailor Pra Ka Biruddhi Andolonor Hunkar Dol Sangothonor. বৰপেটা আৰু ধুবুৰী সমষ্টিৰ অগপৰ প্ৰাৰ্থী ঘোষণা বৰপেটা সমষ্টিত ফণীভূষণ চৌধুৰীৰ প্ৰাৰ্থিত্ব ধুবুৰী সমষ্টিৰ প্ৰাৰ্থী প্ৰাক্তন বিধায়ক জাভেদ ইছলাম সংবাদ পেলত অগপৰ নেতৃত্বই ঘোষণা কৰিলে প্ৰাৰ্থী ইআইচিচিৰ মুখ্য কাৰ্যালয়ত আৰম্ভ নিৰ্বাচনী কমিটিৰ ৰুদ্ধদ্বাৰ বৈঠক মাজনিশা চূড়ান্ত হ'ব কংগ্ৰেছৰ দ্বিতীয়খন প্ৰাৰ্থী তালিকা চূড়ান্ত হ'ব অসমৰ লোকসভা সমষ্টিৰ প্ৰাৰ্থীও কাইলৈ আনুষ্ঠানিকভাৱে এআইচিচিয়ে ঘোষণা কৰিব প্ৰাৰ্থী তালিকা প্ৰাৰ্থিত্ব লাভৰ পাছত ডিব্ৰুগড়ৰ মানকোটা খেলপথাৰত সৰ্বানন্দ সোণোৱালৰ বিশাল জনসভা গৃহ চহৰ ডিব্ৰুগড়ত ভৰি থোৱাৰ পিছতে সোণোৱালক উষ্ম আদৰণি দলীয় নেতা কৰ্মীৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে উন্নয়নৰ চমক প্ৰধানমন্ত্ৰীৰ আজি প্ৰধানমন্ত্ৰীয়ে উদ্বোধন আৰু আধাৰশিলা স্থাপন কৰিলে 112টা ৰাষ্ট্ৰীয় ঘাইপথ প্ৰকল্পৰ অভিলাষী ঘাইপথ প্ৰকল্পত ব্যয় 1 লাখ কোটি টকা